बड़ा जगह है उधर, इधर जगह नहीं है ना दोस्त, जगह उनसे बेच कर देगा ना। মৰ্নিং এভৰিৱান, আৰু সকলোৱে আপোনালোকে গম পাই আছে যোনে যোনে মোৰ ভিডিঅ' চাই আছে, আমি প্ৰিয়ৰ মই আহিছোঁ টুটিং। আৰু টুটিঙত আমি প্ৰথমটো দিনা চাবলৈ গৈছিলোঁ চিয়াং নদীৰ ওপৰত থকা আটাইতকৈ দীঘল আৰু আটাইতকৈ ওপৰত থকা ছাছপেনশ্যন ব্ৰিজখন, আৰু তাৰ পাছতে গৈছিলোঁ আমি এটা মনেষ্ট্ৰী চাবলৈ। আৰু তেনেদৰে আমাৰ প্ৰথমটো দিন শেষ হৈছিল, আৰু আজি হৈছে আমাৰ টুটিঙত দ্বিতীয়টো দিন। আৰু আজি দিনটো কেনেদৰে পাৰ কৰোঁ জানিবলৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু সেইটো হৈছে ADC অফিচ, আমি য'ৰ পৰা পাৰ্মিশ্যন ল'ব গৈছিলোঁ ৰাতি। আৰু এতিয়া প্ৰিয়ম যাবলৈ লৈছে গেলিং বস্তি। গেলিং বস্তি হৈছে চাইনা বৰ্ডাৰৰ একদম কাষতে থকা এখন গাঁও, আৰু তালৈ যাব প্ৰিয়ম এতিয়া। আৰু মই নাযাওঁ তালৈ এতিয়া, ফাৰ্ষ্টত মই যাম টাউনলৈ। টাউনত গৈ পেলাই কেছ উলিয়াম, অলপ কেছৰ প্ৰব্লেম হৈ আছে, তো কেছ উলিয়াওঁগৈ ফাৰ্ষ্টত। আৰু ভিউটো চাওক এবাৰ, মৰ্ণিং মৰ্ণিং। কালি যোনখন ব্ৰিজত গৈছিলোঁ সেইখিনিত আছে এইখন গাঁওখন। আজ চানডে, সব দোকান চোকান বন্ধ। আৰু আপোনালোকে যদি কেতিয়াবা টুটিং আহিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে হাতত কেছ ৰাখিব, কাৰণ ইয়াত কেছ নহ'লে অলপ প্ৰব্লেম হয়। আৰু আপোনালোকে ইয়াত কিছুমান মিনি ATM পাব, তো ATMৰ পৰা কেছ উলিয়াব পাৰিব, তথাপিও হাতত কেছ ৰখাটো দৰকাৰ। মিনি ATM ইয়াত আহিছিলোঁ, ইয়াতো নাই, সব বন্ধ আজি চানডে কাৰণে চাগে বন্ধ নেকি। ওম নম শিৱাই, সব বন্ধ আজি, পুৰা টাউন বন্ধ। জেৰক্স কৰিব লাগে আধাৰ কাৰ্ড, জেৰক্স কৰিবলৈও পোৱা নাই। এখন দোকান পাইছোঁ ফাইনেলি, দোকান বিচাৰি বিচাৰি ফাইনেলি পালোঁ দোকান। তো আৰু এইবিলাক আধাৰ চাধাৰ জেৰক্স কৰি ল'লোঁ। আধাৰ কেইখন একচুৱেলি জেৰক্স কৰাৰ কাৰণ হ'ল যে ইয়াত IBIT আছোঁ আমি, IBIT কিবা এটা ডকুমেণ্টছ ছাবমিট কৰিব লাগে, কিবা এটা প্ৰুফ লাগে, ID প্ৰুফ লাগে। তো ইয়াত যোন কেয়াৰটেকাৰ আছে তেওঁক মানে ছাবমিট কৰিব লাগে, তেওঁ খুজিছিল, তো তেওঁক দিবলৈ আধাৰ কাৰ্ড জেৰক্স কৰিবলৈ গোটেই বিচাৰি বিচাৰি নাপালোঁ। আজি কি হ'ল, একচুৱেলি যিখন আপোনাৰ ডাউন, যিখন আপোনাৰ টুটিঙৰ যি ডাউন মাৰ্কেট আছে, সেইখন বন্ধ থাকে আৰু আপাৰখন অলপ খোলা থাকে, যিখিনি ওপৰত থাকে দোকান সেইখিনি খোলা থাকে। তো আকৌ ওপৰলৈ আহি পেলাই বিচাৰি বিচাৰি পালোঁ, তাতে জেৰক্স কৰিলোঁ আৰু কেছো পালোঁ। আপোনালোকে দেখিলে কেছ উলিয়াইছিলোঁ, এখন ৱাইন শ্বপ আছিল তাত। মই একচুৱেলি ইয়াত কি হয়, ৱাইন শ্বপতো আপোনাৰ এইটো কেছ উইথড্ৰ কৰিব পাৰি, তো ATM কাৰ্ড দি তেনেকৈ কেছ উইথড্ৰ কৰিব পাৰি। আপোনাৰ তাতে 2% ইণ্টাৰেষ্ট লৈছে, 2% লৈছে এক্সট্ৰাকৈ। আৰু ইয়াত আজি ইমান বেছি ঠাণ্ডা, ব্লেংকেটৰ পৰা বাহিৰলৈ ওলাব মন যোৱা নাই, আৰু ব্লেংকেটৰ ভিতৰত সোমাই সোমাই এডিটিং কৰি আছোঁ ভিডিঅ'। ঘৰ গৈয়ে দিব লাগিব সোনকালে, কাৰণ ইয়াততো নেটৰ বহুত প্ৰব্লেম হৈ আছে। তো ঘৰ গৈ পেলাই সোনকালে গোটেই ভিডিঅ'বিলাক আপলোড কৰিম, আপোনালোকে গোটেইবিলাক দেখা পাব গোটেই ভিডিঅ'বিলাক। আৰু এটা ইণ্টাৰেষ্টিং কথা, সেইফালে চব সেইটো প্ৰিয়ম, সি গৈছিলে গেলিং ভিলেজ গৈছিলে, কিন্তু ঘূৰি আহিলে আকৌ, কাৰণ ইয়াৰপৰা যাওঁতে অলপ দেৰি হৈ গ'ল। তাত যদি পায়ো যায় আকৌ ঘূৰি আহিবলৈ প্ৰব্লেম হৈ যাব, আৰু কাইলৈ আমাৰ ৰাতিপুৱা ইয়াৰ পৰা যাব লাগে ঘৰলৈ। তো সেইটোৱে, সি আকৌ আধাৰ পৰা গৈ পেলাই আধাৰ পৰা আকৌ ঘূৰি আহিছে। আৰু দিনত একো খোৱা নাই, তো ভোক লাগিছে অলপ, এতিয়া এটা যোগাৰ কৰিম। যোগাৰ মানে কি, আমাৰ ওচৰত বস্তু আছে, আপোনাক মই দেখুৱাম বস্তু এটা, দেখুৱাম ভাবি আছিলোঁ কিন্তু দেখুৱা হোৱা নাই। আমি কেইবাবাৰ ইউজ কৰিলোঁ তথাপি আপোনালোক দেখুৱা নাই, কিন্তু আজি দেখুৱাম আমি। চাই থাকক, মই দেখুৱাই আছোঁ কি বস্তু। হাই বলো, अरे हम लोग बुद्धिस्ट टेम्पल में गया था, इतना अच्छी तरह से बात कर रहे हैं लोग। आपका नाम? मीबम। और आपका? मीबम। और आपका? नरबू। नरबू, अच्छा। कौन सा? तो वस्तु तो हॉल है, तो ऐसे अरे स्टॉप है और तो सिलेंडर है, गैस सिलेंडर। तो কেতিয়াবা কবাত দরকার হলে আমি রাস্তা আহতে বহুত জায়গা বনাই বনাই খাই আছো, তো এটো জ্বলাই পেলে ইয়াতে আমি আমাৰ ওচৰত সব বটুয়া চটুয়া সব আছে, তো তাতে এতিয়া মেগি বনাম খাম আৰু। জল গিয়া পানী, অলপ পানী। এইটো বস্তু আপুনি যথেষ্ট লৈ যাব পাৰে কেম্পিং চেম্পিং কৰিবলৈ গ'লে, এইটো কেম্পিং কৰিবলৈ গ'লে খুব সুবিধা হয়। তো ইয়াতে মেগি বনাওঁ, তাৰপাছত খাই পেলাই আপোনালোকৰ কথা পাতি আছোঁ। তো ঠাণ্ডা বতৰ, মেগি খোৱা মজাই বেলেগ, এইফালে মেগি ৰেডি, তো খাই লওঁ সোনকালে।
গুড মৰ্ণিং সকলোকে। আৰু কালিৰ দিনটো আমি যেন তেন পাৰ কৰিলোঁ। কালি গোটেই দিন ৰাত বৰষুণ, বৰষুণৰ কাৰণে ক'তো ওলাই যোৱা নহ'ল। পাছত এটা প্লেনিং কৰিছিলোঁ যদি আকৌ পাছবেলালে বৰষুণ দিলে, বৰষুণৰ কাৰণে বৰ দিগদাৰ হৈ গ'ল। আৰু এতিয়া আমি গোটেইবিলাক যাব লৈছোঁ প্ৰিয়মৰ মই, গোটেই বেগ চেগবিলাক পূৰা পেকিং কৰি ৰেডি। আজি 6টা বজাতে এতিয়া ওলাই যাব লাগিব, 6টা বজাতে 6টা বাজিবলৈ হ'ল, এতিয়া ওলাই যাম। এতিয়া কাৰণ আমি সেনে যি বিয়াৰ যি গাড়ীত আহিছিলোঁ তেনেকুৱা গাড়ীতে যাব লাগিব, তেওঁলোকক কল কৰিছিলোঁ। তো এতিয়া 6টা বজাৰ আগত সোনকালে ওলাই যাওঁ, বাকী বৰষুণৰ কাৰণে ৰাস্তাত একো প্ৰব্লেম নহ'লে হ'ল। তো ভগৱানৰ নাম লৈ যাওঁ আৰু, বাকী ৰাস্তাত দেখাই আছে বাকীবিলাক। আৰু বাহিৰৰ ৱেডাৰটো অলপ এনেকুৱা, ৱেডাৰৰ কণ্ডিশ্যন চাওক ইমান বেয়া, কণ্টিনিউ মানে নন ষ্টপ ইমান দিনৰ পৰা বৰষুণ বৰষুণ বৰষুণ, বহুত বেয়া কণ্ডিশ্যনত আহিলোঁ আমি। আৰু এইফালে আমাৰ আইবিটোত আমি থকা জেগাটো বস, ৰাস্তাত একো প্ৰব্লেম নহ'লে হ'ল, ভালে কুশলে ঘৰ পাবগৈ লাগে। আৰু সেইদিনা য'ত নামিছিলোঁ তলত যিটো বিয়াৰ কেম্প আছে তালৈকে যাব লাগিব। আৰু এইটো শ্বৰ্টকাট, এইটো শ্বৰ্টকাট দি আহিছিলোঁ, আমি ফোন কৰি লৈছে তালৈকে। আৰু ইয়াৰ পৰা এবাৰ গোটেই টুটিং টাউনখনৰ নাজাৰাটো চাই লওক ৰাতিপুৱা ৰাতিপুৱাই। আৰু আমি এতিয়া সেই তালৈকে যাম, সেইখন গাড়ীখন দেখিছে ৰৈ আছে, তালৈকে যাওঁ। ৰাস্তা তাতে বৰষুণ, খাবলৈ বৰ্তমান বেলেগ বস্তু নাই, ৰাতিপুৱাই ৰাতিপুৱাই ভোক লাগিলে দোকান এখন পালোঁ, আমূল তাজা লৈছোঁ খাবলৈ। আৰু আমাক 6টা বজাৰ টাইম দিছিলে কিন্তু এতিয়ালৈকে কোনো আহি পোৱা নাই ইয়াতে। এনেকৈ খাই আছোঁ এই, আৰু গাড়ী ষ্টাৰ্ট দিলে এইফালে বাবু দাদা আহিলে, যাব লাগিব আৰু, ৰাস্তাটো ব্লক নহ'লে হয়, সেইটোৱে মেইন চিন্তা হৈছে, বাকী টেনচন নাই। আৰু ফাইনেলি আমি নিংগ্ৰিং পালোঁ, যাতে আকৌ নেক্সট গাড়ী ইয়াত ৰৈ আছে, ইয়াৰ পৰা আকৌ আমি যাব লাগিব, নিংগ্ৰিং আমি যাব লাগিব। ইয়াৰ পৰা নেক্সট গাড়ী এখনত যাওঁ, তালৈকে প্ৰসাদ দে আমাক ঠিক কৰিছে। আৰু নিংগ্ৰিঙলৈকে এফালে বাবুদা আছে, বাবুদাই আমাক ইয়ালৈকে ড্ৰপ কৰি দিলে, আৰু থেংক ইউ বাবুদা। আৰু তেওঁ ইয়াত 6 বছৰৰ পৰা আছে, আৰু লগ পাই ভাল লাগিলে, আকৌ লগ পাম, ঠিক আছে। এই জেগাত ব্লক, গোটেই ৰাস্তাটো এনেকৈ হিলি হিলি আহি মানে আৰু ভোকো লাগি আছিল। তাৰপিছত পালোঁ এটা জেগা, তাতে ভাত খাবলৈ ৰখাইছে, ভাতটো প্ৰথমে খাই লওঁগৈ, বিৰাট যে ভোক লাগি আছে। তাৰপিছত আকৌ আহি আছোঁ, বিহুটো বেয়া নহয় আকৌ, বিহুটো মজা আছে। প্ৰিয়মে পুৰা পানী চানী চব লৈ লৈছে, ৰাতি বাই চান্স ফচি গ'লে কাম আহিব। আৰু মই অলপ কিবাকিবি লৈ ল'লোঁ খাবলৈ, গাড়ীতে বহি থাকোঁ আৰু কিনো কৰিম।
আৰু মেইন কথা ইফালে সাগে আগত ৰাস্তা ব্লক আছে কাৰণ আমি আহুতে এখনো গাড়ী লগ পোৱা নাই সুমো বিলাক আহিবলে টাইম হৈছে এটো টাইম হৈছে সুমো অহা কিন্তু এখনো গাড়ী অহা নাই বা ট্ৰাক হ'লে একো অহা নাই ইফালৰ পৰা মানে আগৰ ৰোড ব্লক আছে নিচিনা লাগিছে তো ৰোড ব্লক যদি হৈ যায় আজি আকৌ প্ৰব্লেম হৈ যাব আকৌ ৰখিব লাগিব ৰাস্তাত হেৰি নাই নিচিনা তো অলৰেডি মানে বহুত দেৰি হৈ গ'ল বহুত দিন হৈ গ'ল ন অহা তো ফচি ফচি আহি আছোঁ দেখিছে কিমান কিমান মানে এক্সট্ৰিম ৰোডবিলাক এতিয়া এইখিনি টাইমত মানে আপোনালোকে পাৰিলে এইফালে নাহিব কাৰণ ৰাস্তাৰ কাটিং চলি আছে ন এতিয়া বাৰিষা ছিজন আহিব বাৰিষা ছিজনত আপুনি যদি ফুৰিম বুলি ভাবিছে টুটিং এতিয়া নাহিব আৰু ৰাস্তাৰ কণ্ডিশ্যনটো ইমান ঠিক নহয় আপোনালোকে যদিও আহে কেতিয়াবা পাহাৰ জেগাবিলাকত বা য'তে হ'লেও এনেকৈ ৰাস্তাৰ কাম চলি থাকিলে আপোনালোকে নিজৰ আৰু এক্সট্ৰাকৈ মানে কিবাকিবি খোৱা বস্তুবিলাক লৈ আহিব কাৰণ ক'ত ফচি যাব কেতিয়া ফচি যাব একো গম নাপাব আৰু ইয়াত ক'তো তেনেকৈ ওচৰে পাঁজৰে একো দোকান চোকান একোৱে নাপাব বহুত প্ৰব্লেমত পৰি যাব পাৰে সেইকাৰণে খোৱা বস্তু লগত লৈ আহিব যদি কেতিয়াবা তেনেকৈ যায় ক'ৰবাত ৰাস্তাৰ কাটিং যদি হৈ থাকে আৰু বাকী বৰষুণটোতো পিছা নেৰাই হৈছে আমি অহা দিনাৰ পৰা তো বৰষুণ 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 এতিয়া চাগে ঘৰ পামগৈ ঘৰত গৈ পেলাই তাৰপিছত চাগে ৰদ দিব চাগে সেইটোৱে হ'ব আৰু ৰোডবিলাক কিমান ৰিস্কি হ'বটো দেখাই দিছোঁ আপোনাক এই জেগাত দেখিছে বেন হৈ আছে ইয়াত তেওঁলোকে পৰহিদিনা আহিছিলে তেতিয়া ওপৰৰ পৰা পাহাৰৰ পৰা ডাঙৰ এটা ফিল্ড এটা পৰিছে ওপৰত চাওক কিমান ডেঞ্জাৰ হ'ব পাৰে এইটোৱে পাহাৰৰ ৰাস্তাবিলাক বহুত এটা মানে ডেঞ্জাৰ হয় আৰু কেতিয়া ক'ত কি হৈ যায় একো গম পোৱা নাযায় আৰু মোৰ ঘৰৰ পৰা যোনদিনা আহিছোঁ সেইদিনা সেইদিন ধৰি পেলাই আজিলৈকে 8 দিন হ'ল টোটেল তো 8 দিন হৈ গ'ল আৰু আকৌ এতিয়া ঘৰ পাওঁতে পাওঁতে আৰু 3 দিনমান লাগিব ৰোড কণ্ডিশ্যনটো গম পাইছেই আকৌ বেছি দূৰটো যাব নোৱাৰি পাহাৰত আৰু ৰাস্তা মানে বৰষুণ দিলে ন এইকেইদিন গাড়ী একদম শ্ল' হৈ আছে যাবই নোৱাৰে স্পীডত গোটেই ৰোড কণ্ডিশ্যনটো একদম মানে এক্সট্ৰিম লেভেলত বেয়া হৈ আছে ৰিস্কি হয় আৰু আজি ৰাতিপুৱা বহুত সোনকালে উঠিব লগা হ'ল কাৰণ ৰাতিপুৱাই গাড়ীখন তাৰপৰা আহিব বুলি ক'লেতো সোনকালে উঠিব লগা হ'ল আৰু কালি শুওঁতেও দেৰি হৈছিলে এডিটিং কৰি আছিলোঁ সেইকাৰণে অলপ টোপনি টোপনি লাগি আছে আৰু বাকী এইফালে বেছিভাগ মানে আমাৰ অসমৰ মানুহেই লগ পাইছোঁ আৰু বেছিভাগ মানে যিমান আমি এতিয়া ট্ৰাকত আহিলোঁ ধৰক ক'ৰবাত লগ পালোঁ কিবা কৰিছোঁ অসমৰ মানুহে মানে বেছিভাগ লগ পাই আছোঁ আৰু অসমৰ পৰা মানে বহুত ইয়াতে আছেই কাম কৰি পেলাই আছে সেই কিছুমানে কিবা কিবি চাকৰি কৰি আছে তেনেকৈ বহুত লগ পালোঁ আৰু সকলোকে মানে আৰু এবাৰ থেংক ইউ ক'ব বিচাৰিছোঁ কাৰণ এই ট্ৰিপটোত বহুত হেল্প পাইছোঁ বহুতৰ পৰা তো ভাল লাগিলে আৰু য'ত আমি আছিলোঁ আইবিটোত যোন আইবিত আছিলোঁ আইবিৰ আপোনাৰ তাতে আমাৰ হেৰি হ'ল আপোনাৰ যিটো ৰেণ্টটো লৈছে আপোনাৰ পাৰ ডে 1000 লৈছে 3000 হ'ল আৰু খোৱাটো এক্সট্ৰাকৈ লৈছে তাতে খোৱাটো অলপ দাম হয় তাতে আমি অমলেট আৰু এইবিলাক খাইছিলোঁ অমলেট আৰু ভাত খাইছোঁ আপোনাৰ 240 লৈছে আগত ৰাস্তা খুলিলে গোটেই চুমুবিলাক একেলগে আহিছে আকৌ ফচি গ'লো তাত বোকা ইমানেই বেছি হৈ গ'ল গোটেই গাড়ীবিলাক ফচিছে এতিয়া আমিও ফচি গৈছোঁ তাৰ মাজতে সেইফালে সেইফালে এখন গাড়ী ৰখাই থৈছে আমাৰ মুখামুখিকৈ ৰখি আছে আৰু আজি চাগে আমি ইংকিয়ঙো নাপাওঁগৈ আধা ৰাস্তাতে ক'ৰবাত ৰখিব লাগিব আজি ৰাতিটো তেনেকৈ কটাব লাগিব আধা ৰাস্তাত আমাৰ গাড়ীও ফচি গ'ল আগে জানে কেলে বলা
टाइम पास करा दे दादा नहीं है यार जाके बोल तो दे भाई जा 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 रुक टाइम वेस्ट है यार टाइम वेस्ट जाके बोलो ना जा यार उधर जगह नहीं है बड़ा जगह है उधर इधर जगह नहीं है ना दोस्त जगह उनसे फेंक कर देगा ना हम लोग भी तो हॉर्न मार रहा है उधर जगह है क्या पीछे में नहीं है ना वो टानी है ना वही तो बोल सट्टा वाला टानी আর যেটো আমার ভয় আছিল যেটো কারণে ভয় আছিল যেটো নহব ভাবিছিল হেতুই হলগে লাস্টত গৈ পেলাই আমি এনেকৈ ৰাস্তাত পাকো ফচিবলৈ গ'ল হ'ল ৰাস্তাত ফচি পেলাই এতিয়া এটা হাৱাই কেম্প বুলি আছে তাতে আজি ৰাতিটো থাকিব লাগিব গাড়ীতে তো ইয়াতে এতিয়া ভাতৰ মানে খোৱাৰ যা যোগাৰ কৰি আছোঁ আৰু এইফালে চাওক প্ৰিয়মে কিবা কৰি আছে প্ৰিয়ম কিয় কৰে ই আলু ধৰি আছে এইফালে চাউল তল আছে আৰু এইটো পানী 24 ঘণ্টা ৰানিং ৱাটাৰ পানী একো প্ৰব্লেম নাই অৰুণাচলত অৰুণাচল য'তে পাহাৰীয়া এৰিয়াত পাহাৰ এৰিয়াত আপোনাৰ পানী একো প্ৰব্লেম নহয় মানে 24 ঘণ্টা পানী আহি থাকিব বাকী আজি কি কি হ'ব খানাত খিচৰি না এইহে ব্লগাৰ কা জিন্দগী তো এইবিলাক কামত আহে যেতিয়া ক'ৰবালৈ আপুনি ট্ৰিপত যায় লগত বস্তুবিলাক লৈ যাব লগা হয় মানে ফচি গ'লে তো কাম আহে বস্তুবিলাক চাউল তল আমি চব লৈ আহিছিলোঁ আৰু বাকী ষ্টভবিলাক আছে তো এতিয়া দেখুৱাম আমি কেনেকৈ কি খানা বনাই আছোঁ বাকী চাই থাকক আৰু আজি ৰাতিটো এনেকৈয়ে আন্ধাৰে মন্ধাৰে য'তে ত'তে থাকিব লাগিব চব পাহাৰ চাৰিওফালে ৰাতিটো একো দেখি নাপাব কিন্তু চাৰিওফালে পাহাৰৰ মাজত ৰাস্তা আছে ৰাস্তাটোৰ মাজতে আৰু আছে এইফালে প্ৰিয়মে খানা বনাই আছে নাজাৰাটো চাওক গাড়ী পোহৰ দি আছে এফালে খানা বনি আছে আৰু সেইটো এটা ঘৰ আছে ঘৰ মানে দোকান আছে তাতে এটাই আছে তাতে আজি আৰু ৰাতি থাকিব লাগিব বৰষুণটো পিছাই নেৰে খানা খাই সব লোক না টিপটপকে খানা পিনা হৈ গ'ল অলপ ফ্ৰেছ হৈ মেলি আহিলোঁ তাৰপিছত এতিয়া গাড়ীৰ ভিতৰতে শুব লাগিব কাইলৈ ৰাতিপুৱা সোনকালে উঠি যাব লাগিব 3টামান বজাতে যাব লাগিব ইয়াৰ পৰা তো এতিয়া সোনকালে শুই লওঁ তাৰপিছত ৰাতিপুৱা আকৌ দেখাই আছোঁ বাকীখিনি হৈ গ'ল গুড নাইট